নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে কুশলেই আছে আজি আপোনালোকৰ বাবে এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ খুব জুতি লগা এই ৰেচিপিটো আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু যদি ভাল পায় আজি ৰেচিপি ৰেচিপিটো তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট নকৰাকৈ নাথাকিব আৰু যিসকল মোৰ চেনেলত নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বিলাহী আৰু বগৰীৰ এটা জুতি লগা ৰেচিপি আৰু কি ধৰণে বনাওঁ মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ মাজলৈ এই ৰেচিপিৰ ৰন্ধন প্ৰণালীটো লৈ আহিলোঁ আৰু আপোনালোকে শেষলৈ চাব আহক তেতিয়াহ'লে আমি ভিডিঅ' আৰম্ভ কৰো এয়া মই লৈ লৈছোঁ বিলাহী বিলাহীখিনি ঘৰৰে বিলাহী হয় আৰু এয়া শুকান বগৰী আৰু চাৰিটা জলকীয়া আৰু বাকী ইনগ্ৰেডিয়েণ্টছ কি কি ব্যৱহাৰ কৰোঁ এয়া আপোনালোকক লাহে লাহে দেখুৱাই গৈ থাকিম পেন এখন পাতি দিছোঁ তাতে মই মিঠাতেল দি দিছোঁ আৰু শুকান বগৰীকেইটা এনেদৰে পানী উতলা পানী ঢালি দিছোঁ যাতে অকণমান কোমলি যায় আৰু এতিয়া গৰম হোৱা তেলখিনিত ফড়ণ দি দিছোঁ আৰু এয়া দি দিছোঁ পাঁচফোৰণৰ লগত জলকীয়া শুকান জলকীয়া আপোনালোকে দিব পাৰে আৰু ইয়াতে বিলাহীখিনি ঢালি দিলোঁ বিলাহীখিনি ঢালি দি কিছু সময়ৰ বাবে ভাজি থাকিম আৰু মিডিয়াম ফ্লেমত ৰাখিব আৰু কিছু সময় লৰাই আপোনালোকে ঢাকনি মাৰি দিব পাৰে আৰু নিদিলেও কথা নাই বাৰু এনেকৈ হৈ যাব পিছত যিহেতু ঢাকনি দিবই লাগিব আৰু এয়া সোৱাদ অনুযায়ী নিমখ দি দিছোঁ নিমখ দি পুনৰ অকণমান লৰাই চৰাই ঢাকনি লগাই দিম এতিয়া আৰু এইপিনে ঢাকনি দিয়া সময়লৈকে এইপিনে মই বগৰীখিনি ভাঙি লৈছোঁ ভালদৰে আৰু এই বগৰীখিনি এতিয়া দি দিম বিলাহীৰ লগত আৰু বিলাহীৰ লগত দি ভালদৰে আকৌ লৰাই দিম মিক্স কৰি দিম গোটেইখিনি আৰু এয়া কিন্তু আপোনালোকে এনেকুৱা শুকান বগৰীৰেই বনাব লাগিব কাৰণ যদি ঢিলা ঢিলা বগৰীৰে বনায় মানে কম শুকোৱা বগৰীৰে বনায় তেতিয়া ভাল নহ'ব আৰু ইয়াতে হালধি আৰু জলকীয়া গুড়ি দি দিছোঁ আৰু অকণমান এতিয়া পানী দিছোঁ পানী দি ঢাকনি মাৰি দিম কিছু সময়ৰ বাবে আৰু এয়া ঢাকনি খুলি লৈছোঁ গোটেইখিনি সিজি গৈছে আৰু এতিয়া ইয়াতে দি দিছোঁ অকণমান আদা আদাখিনি খুন্দি দিছোঁ আৰু আপোনালোকে ইয়াতে জিৰা গুড়ি ব্যৱহাৰ কৰিব পাৰিব জিৰা গুড়ি ধনিয়া গুড়ি কিন্তু নিদিলেও বৰ বিশেষ বেয়া নালাগে কিন্তু এয়া মই অকণমান জিৰা গুড়ি দি দিছোঁ বাৰু আপোনালোকে ধনিয়া গুড়িও দিব পাৰে বা অন্য কিবা মছলা যদি দিব খোজে আচলতে নিদিলেই ভাল জিৰা গুৰি অকণমান দিব পাৰি কিন্তু আৰু এয়া মই চেনি দি দিছোঁ ইয়াতে সোৱাদ অনুযায়ী যাতে ইয়াতে টেঙা মিঠা টেষ্ট আহে আৰু যিহেতু বগৰী দিয়া গৈছে বগৰীকেইটা খুব টেঙা আচলতে আমাৰ ঘৰৰে বগৰী হয় আৰু এই টেঙা বগৰীৰ কাৰণে বেলেঞ্চ হ'বৰ কাৰণে মই চেনীটো দি দিছোঁ আৰু এয়া চাওক আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল খাবলৈ বহুত সোৱাদ হৈছে আপোনালোকে এইধৰণে বনাই খাই চাব আৰু কেনে পালে আজি ভিডিঅ'টো বা ৰেচিপিটো জনাবলৈ নাপাহৰিব আহিছোঁ ধন্যবাদ